হয় মই বৰ্তমান উপস্থিত আছোঁ সোণাপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত ঔজাৰী প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত আৰু দেখুৱাব চেষ্টা কৰিম পৰিৱেশ দুহেজাৰ এঘাৰ চনৰ দুই ফেব্ৰুৱাৰীত আধাৰশিলা স্থাপন কৰিছিলে সেই সময়ৰ বিধায়ক অকণ বৰাই আৰু তাৰ পাছতেই আমি আনখন ফলক দেখুৱাম এক তিনি দুহেজাৰ ষোল্ল চনত ৰাইজৰ বাবে মুকলি কৰি দিয়া হয় এই স্বাস্থ্যকেন্দ্ৰটো কিন্তু এই স্বাস্থ্যকেন্দ্ৰটো মুকলি কৰি দিয়াৰ পাছৰে পৰা কোনো ধৰণৰ ইয়াতে চিকিৎসাকৰ্মী বা স্বাস্থ্যকৰ্মীক দেখা পোৱা নগ'ল লগতে বছৰি আচলতে এই স্বাস্থ্যকেন্দ্ৰটো মেৰামতিৰ নামত লাখে লাখে ধন স্বাস্থ্য বিভাগে আমন্ত্ৰ আমন্ত্ৰণ দিছে আৰু যি ক'ব লাগিব ইয়াতে আচবাব অত্যাধুনিক আচবাব আছে বিদ্যুৎ সংযোগ আছে অত্যাধুনিক সকলো সা সুবিধা থকাৰ পিছতো আচলতে স্বাস্থ্যকেন্দ্ৰটো ভোট বাংলাত পৰিণত হোৱা বুলি সম্প্ৰতি উল্লেখ কৰিব লাগিব দেখুৱাইছোঁ পৰিৱেশ এইসমূহ বিভিন্ন আচবাব আচলতে স্বাস্থ্য বিভাগৰ পৰা হয় এই চিকিৎসালয়খনৰ বিষয়ে প্ৰতি বছৰে পুনৰ নিৰ্মাণ কৰা হয় কিন্তু ইয়াত চিকিৎসক বা স্বাস্থ্যকৰ্মীক দেখা নাযায় এতিয়া আমি কবলৈ গলে এতিয়া তাৰমানে পইচা খোৱাৰ পইচা মাৰা মানে কলক্জাই পতা হৈছে কাৰণ যিহেতু দুহেজাৰ ষোল্লত এইটো অকণ বৰা ছাৰে ফিটা কাটি গৈছে ফিটা কটাৰ পিছতো তেতিয়া কংগ্ৰেছ চৰকাৰ গুচি গ'ল গুচি যোৱাৰ পিছত আমাৰ বিধায়ক অতুল বৰা ছাৰক আমি বহুত অনুৰোধ কৰিলোঁ তেওঁ নাজানে এইখন মেডিকেল কেনেকৈ হ'ল কোন লিষ্টত আছে তেনেকৈ বুলি আমাক মানে কোনো প্ৰশ্ৰয় নিদিলে এতিয়ালৈকে এইটো মোটামুটি দুই তিনিবাৰমান মেৰামতি কৰিছে কিন্তু কোনো ডক্টৰ নাৰ্ছ ইয়াত দিয়া নাই আৰু চেনেলৰ জৰিয়তে মই অনুৰোধ কৰোঁ যদি ডৰ নাৰ্ছ ইয়াতে দিয়ে এই দুখীয়া ৰাইজৰ এইখন গাঁৱত বছৰে এই স্বাস্থ্য কেন্দ্ৰটো কেৱল মেৰামতি হয় ডক্তৰ নাহে হয় নিশ্চয়কৈ কেৱল মেৰামতি হয় বছৰেকত এই স্বাস্থ্য কেন্দ্ৰটো আৰু বছৰি বিভিন্ন আচবাব স্বাস্থ্য কেন্দ্ৰটোলৈ আহে নতুন নতুন আসবাব অনা হয় কিন্তু এই যি চিকিৎসালয়খন আছে এই চিকিৎসালয়খনত নাথাকে কেৱল চিকিৎসক চিকিৎসাকৰ্মী আৰু এইসমূহ পৰিৱেশ দেখুৱাইছোঁ অত্যাধুনিক সামগ্ৰীসমূহ ভৰি আছে প্ৰতিটো কোঠাত এনেদৰে অত্যাধুনিক সামগ্ৰীসমূহ আছে কিন্তু বৰ্তমানো চিকিৎসক নাই দুহেজাৰ ষোল্ল চনৰ পৰা নাই স্বাস্থ্যকৰ্মী আপোনাৰ পৰা জানিব খুজিম এই চিকিৎসালয়খনৰ বিষয় সম্পৰ্কত কি ক'ব দুহেজাৰ এঘাৰৰ পৰাতো আমি চাই আছো এনেকুৱা অৱস্থাতে আছে ৰিপেয়াৰিং হয় আৰু বাকী ডক্টৰ নাৰ্ছ কোনো নাই প্ৰতি বছৰে ৰিপেয়াৰিং হৈ থাকে প্ৰতি বছৰ ঠিক ক'বও নোৱাৰোঁ দুহেজাৰ এঘাৰৰ পৰা মোটামুটি আজিৰ ডেটত আজি দুহেজাৰ চৌব্বিছ পৰ্যন্ত ৰিপেয়াৰিং হয় মাজে সময়ে হয় কিন্তু ডক্টৰ স্বাস্থ্যকৰ্মী ইয়াত নাপায় নাই নাৰ্ছ এজন এনেই নাই এই চকীদাৰ পৰ্যন্ত নাই দেখা নাপাওঁ আমি হয় চিকিৎসালয়খনৰ বিভিন্ন অংশ আচলতে জহি খহি যোৱা বা উৰি হবলৈ তেনেকুৱাতো গোটেইখিনি দেখাই পাইছে আপোনালোকে তেনেকে গৈছে ছাগলীয়ে হাগিছে গৰুৱে হাগিছে তেনেকুৱা পৰিণত হৈছে হয় নিশ্চয়কৈ স্বাস্থ্য কৰ্মী নাই চিকিৎসক নাই কিন্তু প্ৰতি বছৰে পুনৰ নিৰ্মাণ হয় এই ঔজাৰী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ প্ৰতি বছৰে আহে অত্যাধুনিক সুবিধা থকা বিভিন্ন আচবাব